देखो और वो तलब न कि আসসালামু আলাইকুম আসামপি সচ্চার পর মই ফারুক আব্দুল্লাহ সকলো দর্শক স্বাগত জানাই আমার ভিডিওটি আরম্ভ করেছো। আজির ভিডিও টপিক মূল টপিকটি হয়েছে যে আমার বর্তমান ঠান্ডা আছে, ঠান্ডা দিনত আপনার কি কি মাছের গ্রোথ হয় আর কি কি মাছের গ্রোথ নহয় সেই বিষয়ে আপনাদের জানিব পারিব। আমার ভিডিওটি যদি চাই এ টু জেড ফার্স্টর পর লাস্টলকে চাই থাকিব আর আমার ভিডিও চাই যদি আপনাদের ভাল লাগে, নতুন হয় যদি আপনি চ্যানেলটি সাবস্ক্রাইব করে রাখব আর বেল আইকনটি প্রেস করে রাখব। বন্ধু সকল, ঠান্ডা দিনত মাছের ফার্মিং কৰিব বুলি ভাবি আছে, ঠান্ডা দিনত আপোনালোকে ফার্মিং কৰি 100% মাছৰ গ্ৰোথ আনিব বুলি বিচাৰি আছে, তেতিয়াহ'লে আপোনাৰ কাৰণে প্ৰযোজ্য হ'ব। এটা প্ৰজাতি দুটা প্ৰজাতি মাছ আছে, যদি আপুনি কমন কাপ আৰু আমৰ কাপ এই দুটা প্ৰজাতি মাছৰ ভিতৰত আপুনি যিকোনো এটা মাছ পুহিব পাৰিব আৰু যদি পুহে আপোনাৰ কাৰণে অধিক ভাল হ'ব আৰু অধিক মুনাফা অৰ্জন কৰিব পাৰিব আৰু এইটো আপোনাৰ 100% গ্ৰোথ হ'ব। মই জানো, মই মোৰ যিখিনি অভিজ্ঞতা মই দেখা পাইছোঁ 100% গ্ৰোথ হয়, কাৰণ আপোনালোকে জানেই কমল কাপ মাছে ঠাণ্ডা দিনত ব্ৰিডিং কৰে, সিহঁতৰ মানে ঠাণ্ডা দিনটো হৈছে আপোনাৰ বেটাৰ, ঠাণ্ডা দিনত সিহঁতৰ গ্ৰোথটো ভাল হয়। আদাৰ্ছ যিবিলাক মাছ আছে সেইবিলাক মাছৰো 100% গ্ৰোথ নহ'লেও 70% হ'লেও গ্ৰোথ হয়, এইটো 100% গেৰাণ্টি হয়, 70% মান গ্ৰোথ হয়। কিন্তু তাতে আপোনাৰ প্ৰটিনৰ চাহিদাটো আপোনাৰ কিমান আছে মাছৰ, সেইমানখিনি প্ৰটিন আপোনাৰ মাছক দিব লাগিব, প্ৰটিন খুৱাব লাগিব আৰু সেই প্ৰটিনৰ চাহিদাটো হ'ব আপোনাৰ কমচে কম 28%ৰ পৰা 30+ প্ৰটিন হ'ব লাগিব, তাৰপিছতহে আপুনি 70% গ্ৰোথ পাব মাছৰ। আৰু 70% মান যে গ্ৰোথ পাব এইটো মই ঠাণ্ডা দিনৰ কথা কৈছোঁ, গৰম দিনৰ কিন্তু নহয়, গৰম দিন 100% গ্ৰোথ হ'ব। কিন্তু 70% গ্ৰোথ হ'লে আপোনাৰ এই দানাখিনি যে আপুনি খুৱাব, আদাৰ মানে যে আহাৰখিনি খুৱাব, সেই আহাৰখিনি খোৱাৰ এটা নিয়ম আছে যে আপুনি আহাৰখিনি খুৱাব মৰ্ণিং আপোনাৰ 9টাৰ পৰা 10টাৰ ভিতৰত একবাৰ দানা দিব লাগিব আৰু ইভিনিং 3টাৰ পৰা 4টাৰ ভিতৰত আৰু একবাৰ দানা দিব লাগিব, তেতিয়াহে আপুনি 70% গ্ৰোথ পাব। আৰু এই বন্ধুসকল, কিন্তু দানাখিনি যে দিব সেই দানা দিয়াৰো এটা নিয়ম আছে, দানা আপুনি য'ত দিব কেইটা জেগাতে দিব, বেলেগ বেলেগ জেগাত নিদিব, মানে আজি ইয়াত কালি ত'ত, মানে এটা যিকোনো এটা জেগা আপুনি নিৰ্ধাৰিত কৰি দানাটো দিব। ছেকেণ্ড পইণ্ট আপোনাৰ যে দানাটো এক জেগাত দিছে ঠিক আছে, কিন্তু দানা যদি আপুনি ফ্লটিন ফেটটো খুৱায় তেতিয়াহ'লে আপোনাৰ কাৰণে বহুত বেটাৰ, আৰু যদি চিংকিঙো খুৱায় ইমানো বেয়া নহয়, ভালেই হ'ব এটা জেগাত দানাটো খুৱায়। 3 নম্বৰত হৈছে পাংগাছিয়াছ। পাংগাছিয়াছ মাছৰ ঠাণ্ডা দিনত একেবাৰে গ্ৰোথ কম হয়। আপুনি য'ত বাস কৰি আছে তাতে যদি টেম্পাৰেচাৰ 20%ৰ ওপৰত হয় আপুনি পাংগাছিয়াছ মাছৰ ফাৰ্মিং কৰিব পাৰে, আৰু 20%ৰ কম যদি টেম্পাৰেচাৰ হয় আপুনি পাংগাছিয়াছ মাছৰ ফাৰ্মিং কেতিয়াও নকৰিব। আমি আপোনাক এটা এডভাইচ দিবলৈ বিচাৰিছোঁ, আপুনি যদি ফাৰ্মিং কৰি আছে আপুনি কেটফিচ মাছৰ ফাৰ্মিং কৰি অধিক টকা উপাৰ্জন কৰিব পাৰিব। 4 নম্বৰ শিঙি মাছ। শিঙি মাছ অসমৰ চুকে কোণে আপোনালোকে যদি কালচাৰ কৰি আছে, ফাৰ্মিং কৰি আছে, আপোনালোকে একো চিন্তা কৰিবলৈ দৰকাৰ নাই, আপোনাৰ শিঙি মাছ 70% মান ঠাণ্ডা দিনত গ্ৰোথ হ'ব। শিঙি মাছৰ প্ৰডাকশ্যন কৰি আমি যিখিনি ৰিজাল্ট পাইছোঁ আপোনাৰ মাছ 70% মান গ্ৰোথ হ'ব বুলি মই আশা কৰোঁ। আপোনাৰ যদি শিঙি মাছৰ আপোনাৰ দৰকাৰ আছে আমাৰ ভিডিঅ' স্ক্ৰীণত ফোন নম্বৰটো দি দিছোঁ, ফোন নম্বৰটো লৈ আমাৰ লগত যোগাযোগ কৰি শিঙি মাছ আপোনাৰ লৈ যাব পাৰিব। আমাৰ ভিডিঅ'টো চাই যদি আপোনাৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব, লগতে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিব, অল নটিফিকেশ্যনটো অন কৰি ৰাখিব। আমি এতিয়া বিদায় লৈছোঁ, জয় আই অসম।